সৃষ্টিসুলভ মনৰ এগৰাকী কণমানি ছাত্ৰ। যাৰ হাতৰ পৰখত পেলনীয়া সামগ্ৰীও হৈ পৰিছে উপযোগী আহিলা। হয়, সমগ্ৰ ৰাজ্যত এতিয়া কৰোণা মহামাৰীৰ প্ৰভাৱ, স্তব্ধ হৈ পৰিছে জনজীৱন, সমান্তৰালকৈ ঘৰতে আবদ্ধ হৈ পৰিছে ৰাজ্যৰ শিক্ষাৰ্থীসকলো। বিদ্যালয়ৰ পাঠদান বন্ধ হৈ পৰাৰ ফলত এতিয়া ঘৰৰ চাৰিবেৰৰ মাজতে সময় অতিবাহিত কৰিবলৈ বাধ্য হৈ পৰিছে ৰাজ্যৰ সহস্ৰাধিক শিক্ষাৰ্থী। ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখলৈ অহা এই দুৰ্দিনত যেন বিকশিত হ'ব পৰা নাই তেওঁলোকৰ সৃষ্টিশীল প্ৰতিভা, কিন্তু তাৰ এক সম্পূৰ্ণ বিপৰীত প্ৰতিচ্ছবি দেখিবলৈ পোৱা গৈছে শিৱসাগৰ জিলাৰ নাজিৰাত। নাজিৰাৰ লংকাক গোহাঁই গাঁৱৰ নিবাসী ৰুবুল বুঢ়াগোহাঁই আৰু আৰতী বুঢ়াগোহাঁইৰ পুত্ৰ কণমানি অলেনছো বুঢ়াগোহাঁয়ে নিজৰ সৃষ্টিশীল প্ৰতিভাৰে অতি কম সঁজুলিৰে ঘৰতে সাজি উলিয়াইছে এক সময় উপযোগী আহিলা। পেলনীয়া সামগ্ৰীৰে অলেনছোৱে উদ্ভাৱন কৰিছে ছেন্সৰ হেণ্ড ছেনিটাইজাৰ। পেলনীয়া পাইপৰ পৰা নিজ বাসগৃহতেই এগৰাকী ষষ্ঠ শ্ৰেণীৰ কণমানিয়ে সাজি উলিয়াইছে এবিধ বিশেষ হেণ্ড ছেনিটাইজাৰ মেচিন। বিদ্যুতৰ সহায়ত চলা এবিধ হেণ্ড ছেনিটাইজাৰত আছে ছেন্সৰ, অৰ্থাৎ মেচিনটো স্পৰ্শ নকৰাকৈয়ে এই বিশেষ মেচিনৰ পৰা ছেনিটাইজাৰ ব্যৱহাৰ কৰিব পাৰি। প্লাষ্টিকৰ পাইপৰ লগতে মেচিনটোৰ নিৰ্মাণত কণমানি অলেনছোৱে ব্যৱহাৰ কৰিছে ৱাটাৰ পাম্প আৰু ৱায়াৰৰ বৰ্ড। অতি সাধাৰণ উপায়েৰে এক অসাধাৰণ সময় উপযোগী উদ্ভাৱন কৰা অলেনছো বুঢ়াগোহাঁইৰ প্ৰতিভাক লৈ এতিয়া গৌৰৱান্বিত অঞ্চলবাসী। মই এমাহমানেই হ'ল প্ৰায়। আৰু আগত কিবা বনাইছা নেকি? আগত আৰু বনাইছিলোঁ, মোৰ ফেন চেন এইবোৰ কিবা কিবি বনাওঁ। এইটো মই পাইপৰ পৰা বনাইছোঁ, পেলনীয়া পাইপ, আৰু ইয়াত ৱাটাৰ পাম্প আছে আৰু কণমানি অলেনছোৱে নিৰ্মাণ কৰা এই হেণ্ড ছেনিটাইজাৰ মেচিনটো সমাজৰ উপযোগী হোৱাকৈ তেওঁ দান দিব লংকাক গোহাঁই গাঁৱৰ সোনপুৰা গোহাঁই খণ্ড ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত। আমাৰ ওচৰতে মেডিকেল এখন আছে, তাতে দিম বুলি ভাবিছো। দিম বুলি ভাবিছা? কোনে সহায় কৰে এইবোৰ বনাওঁতে? কোনে সহায় কৰে তোমাক? মায়ে সহায় কৰে। মায়ে সহায় কৰে। ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত এগৰাকী কণমানিৰ এনে চিন্তাধাৰাই মানৱ সেৱাৰ এক মহৎ উদ্দেশ্যকেই সমাজৰ আগত প্ৰতিফলিত কৰিছে। নাজিৰাৰ পৰা নিপন বৰগোহাঁইৰ সহযোগত ডি এ নিউজ প্লাছ। এতিয়াৰে পৰা ডি এ নিউজ প্লাছ উপলব্ধ এয়াৰটেলৰ চেনেল নম্বৰ 646ত, এ চি চি চেনেল নম্বৰ 12ত, GTPLৰ চেনেল নম্বৰ 273ত আৰু BTNৰ চেনেল নম্বৰ 861ত। শীঘ্ৰে সকলো DTH প্লেটফৰ্মত উপলব্ধ হ'ব ডি এ নিউজ প্লাছ।